হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি যিহেতু ৰাস পূৰ্ণিমা, গতিকে ব্ৰতত আছোঁ আৰু আজিৰ দিনটোতে আমাৰ লক্ষী আৰু নাৰায়ণৰ মূৰ্তিযোৰ অনা কথা আছিলে। গতিকে মিষ্টাৰে গৈছে লক্ষী আৰু নাৰায়ণৰ মূৰ্তিযোৰ আনিবলৈ, আৰু মই ধুনীয়াকৈ গাটো ধুই আহি চাদৰ মেখেলাযোৰ পিন্ধি সেন্দুৰ চেন্দুৰ লৈ ধুনীয়াকৈ ওলাইছোঁ। কাৰণ তেওঁ আহি পোৱাৰ লগে লগে মূৰ্তিযোৰ অনাৰ লগে লগে বাকীখিনি কামলৈ আগবাঢ়িম। বন্তি জ্বলোৱা হওক, প্ৰসাদ দিয়া হওক, সেইখিনি কামলৈ আগবাঢ়িম। সেইকাৰণে আগতীয়াকৈ তেওঁ আহি নাপাওঁতে মই ৰেডি হৈ লৈছোঁ। 15 দিনমান হ'লে অৱশ্যে মূৰ্তিযোৰ বনাব দিয়া, আৰু ৰাস পূৰ্ণিমাৰ দিনাখনে আনিম বুলি কোৱা হৈ আছিলে। কাৰণ লক্ষী আৰু নাৰায়ণৰ মূৰ্তি যিহেতু লক্ষী পূজাৰ দিনাখনে আনিব লাগিছিল, কিন্তু যিহেতু মই ঘৰত নাছিলোঁ গতিকে অনা নহ'লগৈ। তো যিসকলে লক্ষী পূজাৰ দিনাখন লক্ষী পূজা পাতিব নোৱাৰে কিবা বিশেষ কাৰণত, তেনেকুৱা ক্ষেত্ৰত ৰাস পূৰ্ণিমাৰ দিনাখনো লক্ষী আৰু নাৰায়ণকে যিহেতু, বা লক্ষী আৰু কৃষ্ণকে যিহেতু ৰাস যাত্ৰা হিচাপে পূজা কৰা হয় পূৰ্ণিমাৰ দিনাখন, গতিকে যিসকলে লক্ষী পূজাৰ দিনাখন পাতিব নোৱাৰে পূজা, ৰাস পূৰ্ণিমাৰ দিনাখন পাতিলেও হয়। সেয়েহে যিহেতু মই লক্ষী পূজাৰ দিনাখন পাতিব নোৱাৰিলোঁ বা মূৰ্তিযোৰ আনিব নোৱাৰিলোঁ, সেইকাৰণে ৰাসৰ যাত্ৰা দিনাখনে আনিম বুলি ভাবি থৈছিলোঁ। গতিকে 15-20 দিনমান হ'ল মূৰ্তিযোৰ বনাব দিয়া, এডভান্স পইচা দি থোৱা, আপোনালোকক কৈছিলোঁ আগৰ ভিডিঅ'ত। গতিকে আজি সেই দিনটো আহি পৰিল মূৰ্তিযোৰ ঘৰলৈ অনা, আৰু যিহেতু নতুন ৰুমো যাত্ৰা আৰম্ভ কৰিছোঁ, তো গতিকে ভালেই হ'ব যি হয়। বাকী চাই থাকক। এতিয়া বাকীখিনি বন্তি চন্তি যোগাৰ পাতি কৰি ৰাখোঁ। মূৰ্তিযোৰ আহি পোৱাৰ লগে লগে বাকীখিনি কামলৈ আগবাঢ়িম, আৰু কি কৰোঁ নকৰোঁ দেখাই থাকিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আৰু আমাৰ মৰিগাঁও পিনে বাৰু মানুহে ৰাসলীলা কৰে, বা আপাৰ আচামৰ সকলো পিনে মানুহে ৰাসলীলা কৰে, কিন্তু ল'ৱাৰ আচামততো মূৰ্তিৰ ৰাসলীলা হয়। যদিও মূৰ্তিৰ ৰাসলীলা হয়, বহুত ধুনীয়া হয়। মোৰ আগৰ ভিডিঅ'ত মোৰ আগতে ভিডিঅ' বনোৱা হৈ আছে। আমি যোৱা বছৰ হাউলিত চাব গৈছিলোঁ। যিহেতু মই ল'ৱাৰ আচামত বিয়া হৈছোঁ, মানে পাঠশালাত, গতিকে মৰিগাঁও ছোৱালী হোৱাৰ কাৰণে মৰিগাঁৱৰ মানুহৰ ৰাসলীলাও সৰুৰ পৰাই চাইছোঁ। আৰু এতিয়া পাঠশালাত বিয়া হোৱাৰ কাৰণে, যদিও মই মৰিগাঁৱতে স্থায়ী বাসিন্দা বৰ্তমানো, তথাপিও মানে কি ৰাসত বা কিবা উৎসৱ হ'লেতো মিষ্টাৰ ঘৰলৈ আহোঁৱে। গতিকে উৎসৱবোৰ চাওঁ, মেক্সিমাম চাওঁ। কেতিয়াবা যদি কিবা কাৰণত আহিব নোৱাৰোঁ, সেইটো বাৰু বেলেগ কথা। কিন্তু যোৱা বছৰ ৰাসত আমাৰ মা বা সিহঁতেও যিহেতু ল'ৱাৰ আচামৰ ৰাস দেখা নাই, আৰু হাউলি ৰাস বুলি ক'লে বহুত মানে কি ডাঙৰ উৎসৱ, গতিকে দেখা নাছিলে। যিহেতু মোৰ লগতে আহিছিলে চাবলৈ, গতিকে আমি গোটেই ৰাতি ৰাস চাইছোঁ 3টা বজালৈকে। হাউলিত চাইছোঁ, পাঠশালাত চাইছোঁ, পাটাচাকুচিত চাইছোঁ, তেনেকৈ বহুত ঠাইত চালোঁ। খুব বেছি ভাল লাগিলে। আপাৰ আচামৰ পিনেও মানুহৰ ৰাসলীলা হয় যিহেতু, বা আমাৰ মৰিগাঁৱতে যিহেতু মানুহে ৰাসলীলা কৰে, গতিকে সেইটো এটা বেলেগ ভাল লাগে। আৰু এইপিনে যিহেতু আমি নেদেখোঁ ল'ৱাৰ আচামৰ পিনে মূৰ্তিৰ ৰাস, গতিকে এইপিনেও এটা বেলেগ ভাল লাগে। গতিকে আপোনালোকে যদি মূৰ্তি ৰাস চাব বিচাৰে বা কেতিয়াও আহি পোৱা নাই, মোৰ ভিডিঅ'টোৰ যোগেদি চাব পাৰিব। যোৱা বছৰ বহুত ধুনীয়া ডেক'ৰেশ্যন কৰিছিলে, আৰু শিৱ মূৰ্তি এটা বনাইছিলে, যি কি ইলেক্ট্ৰিক হয়, কিন্তু একদম পূৰা তাণ্ডৱ কৰি থাকে। অৰিজিনেল শিৱ শংকৰৰ নিচিনা লাগিছিলে। খুব বেছি ভাল লাগিছিলে। আপোনালোকে গৈ পিনি মোৰ চেনেলত ভিডিঅ'টো চাব, আপোনালোকৰ নিশ্চয় ভাল লাগিব। বাকী মোৰ পিনৰ পৰা আপোনালোক সকলোকে ৰাস মহোৎসৱৰ বহুত বহুত শুভকামনা। সকলোৱে এনজয় কৰিব, ৰাস চাব। আমাৰ নাৰায়ণ লক্ষী নতুন মূৰ্তি আহি পালে, আৰু অলৰেডি বন্তি চন্তি জ্বলালোঁ। এইপিনে বন্তি চন্তি জ্বলালোঁ, আৰু প্ৰসাদ হিচাপে মই মিঠাই দি দিছোঁ ভগৱানৰ সন্মুখত। কাৰণ আমাৰ যিহেতু বাহিৰৰ মন্দিৰত প্ৰসাদ দিছে, গতিকে ভিতৰত আৰু পাতিবলৈ তেনেকুৱা জেগাও নাই। মন্দিৰটো ধুনীয়াকৈ মানে কি হৈছেহে মূৰ্তিকেইটা, গতিকে বেলেগ প্ৰসাদ দিবও জেগা নাই। আৰু বাহিৰত যিহেতু দিছে, গতিকে এঠাইত দিলে হ'ব। সেইকাৰণে মই মিঠাইকে মানে কি প্ৰসাদ হিচাপে আগবঢ়াই দিছোঁ ভগৱানৰ সন্মুখত। এয়া আমাৰ নতুন ভগৱানৰ মূৰ্তি, নাৰায়ণ আৰু লক্ষী মূৰ্তি। এইপিনে আমাৰ শিৱ মূৰ্তি। টাইম হৈ গ'ল, বহুত টাইম হ'ল মোৰ দিয়া, অলম'ষ্ট ভাঙিবলৈ হৈছে। আৰু বাহিৰত চাকি জ্বলাই দিলোঁ, আৰু য'ত নতুনকৈ ৰুম আৰম্ভ কৰিছোঁ তাত চাকি জ্বলাই দিলোঁ। গোটেইখিনি কৰি মেলি চাহ একাপো খালোঁ। খাই মেলি, কাৰণ দিনটো একো খোৱা নাছিলোঁ, মই ব্ৰতত আছিলোঁ পূৰ্ণিমা বুলিও, আৰু
মানে কি ভগৱানৰ মূৰ্তিযোৰ আনিব, যিহেতু সেইকাৰণে বন্তি জ্বলাম। যিহেতু ৰাতিপুৱা জ্বলাইছিলোঁ বাৰু ঘৰ চৰ মচি মেলি, তাৰপিছত পিছবেলা আকৌ এবাৰ ঘৰ মচি গা ধুই তাৰপিছত আকৌ নতুনকৈ বন্তি জ্বলাইছোঁ। এয়া আমাৰ নাৰায়ণ লক্ষীৰ নতুন মূৰ্তি। কেনেকুৱা লাগিছে আমাৰ ভগৱানৰ মূৰ্তিযোৰ জনাব। পিছে মূৰ্তিযোৰহে দেখাত বেলেগ বেলেগ হ'ল। আগতে যোনযোৰ মোৰ নাৰায়ণ লক্ষীৰ মূৰ্তি আছিলে, সেইযোৰ আমি যেনেকৈ কাপোৰ পিন্ধোঁ তেনেকুৱা কাপোৰ পিন্ধা আছিলে। আপোনালোকক আগতে দেখাইছোঁৱে মই আমাৰ আগৰ নাৰায়ণ লক্ষীৰ মূৰ্তিযোৰ। কিন্তু এতিয়া যোনযোৰ আনিছোঁ সেইযোৰ কাপোৰ পিন্ধোৱা নহয়, আৰু মুখৰ হেৰিটো অলপ দেখাত বেলেগ, আৰু কাপোৰ পিন্ধোৱা নহয়, কালাৰ কৰি দিয়া, কাপোৰৰ দৰে কালাৰ কৰি দিয়া তেনেকুৱা। সেইখিনি ডিফাৰেঞ্চ আছে, যিহেতু বেলেগ বেলেগ ঠাইত বনোৱা আৰু বেলেগ বেলেগ মানুহে বনোৱা, গতিকে দেখাটো অলপ বেলেগ বেলেগ হৈছে। আগৰ মূৰ্তিযোৰ মোৰ বেছি ভাল লগা আছিলে। যি কি নহওক ভগৱানৰ মূৰ্তিয়ে হয়, কিন্তু ধুনীয়া আছিলে আগৰযোৰ বেছি, একদম পিয়ৰ অৰিজিনেল যেন দেখি। আৰু সেইযোৰ মূৰ্তি দেখাতো ধুনীয়া আছিল, আৰু মানুহৰ দৰে কাপোৰ পিন্ধাও আছিলে, আৰু একদম অৰিজিনেল ভগৱানৰ দৰে লাগে, আৰু দামটো কম লৈছিলে, 400 টকা লৈছিলে। কিন্তু এতিয়া যোনযোৰ বনাইছোঁ সেইযোৰ 800 টকা লৈছে। 1000 কৈছিলে, কিন্তু 200 কমাই 800 টকা লৈছে। বহুত দাম লৈছে। আৰু মূৰ্তিযোৰ আগৰযোৰ দৰে ছেম বনাব দিছিলোঁ, ফটো দি থৈ আহিছিলোঁ, কিন্তু ফটো দিয়া মতে নবনালে, তেওঁলোকে নিজৰ মতে বনালে। যিহেতু আমাৰ মেকুৰী এজনীয়ে মাতি আছে, মানে কি মই বন্তি জ্বলাম বুলি মানে গা ধোৱা আগতে তাইক ধুনীয়াকৈ গাখীৰ একদম বেছিকৈ আধা কাপমান গাখীৰ খুৱাই দিছোঁ। গাখীৰ খুৱাই টোপনি মাৰাই ৰাখিছিলোঁ, যাতে মই বন্তি জ্বলোৱাৰ সময়ত তাই ডিষ্টাৰ্ব নকৰে, গাখীৰ কাৰণে মাতি নাথাকে তেনেকুৱা। কিন্তু মই বন্তি জ্বলোৱা সময়লৈকে তাই খাই বৈ শুইও টোপনি মাৰিও সাৰ পালে, আৰু এতিয়া আকৌ গাখীৰ লাগে মোক মাতি আছে। তো এতিয়া প্ৰসাদখিনি ভগাই মেলি তাৰপিছত ভাতৰ যোগাৰ কৰোঁগৈ, কিয়নো দিনটো যিহেতু ব্ৰতত আছিলোঁ, একো খোৱা নাই। ভগৱানৰ ওচৰত বন্তি জ্বলাই মেলি চাহ একাপ খালোঁ বুলি কৈছোঁ আপোনালোকক, বাকী একো খোৱা নাই। গতিকে ভাতৰ যোগাৰ কৰোঁগৈ, প্ৰসাদখিনি বিলাই মেলি। তাৰপিছত আজিৰ ভিডিঅ'টো মই এনেকৈ সামৰণি মাৰোঁ। নতুন এটি ৰাতিপুৱাৰ সদায় নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।